প্ৰিয় শিক্ষাৰ্থীসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক দৃশ্য শ্ৰাব্য অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম জনাইছো। স্বয়ং প্ৰভা DTH চেনেল 20ৰ যোগেদি শিক্ষাৰ্থীসকলৰ অধ্যয়ন কাৰ্য অধিক মনোগ্ৰাহী আৰু ফলপ্ৰসূ হোৱালৈ লক্ষ্য ৰাখি বিভিন্ন বিষয় সামৰি আমাৰ এই বিদ্যায়তনিক অনুষ্ঠানটি সজোৱা হৈছে। আহকচোন প্ৰিয় দৰ্শকসকল, আমাৰ আজিৰ খণ্ডটিৰ মাজলৈ আগবাঢ়ো। Hello learners, I am Dr. Nima Bora, Assistant Professor from the Discipline of Education, KKHSOU State Open University. Today, I am here with you to discuss Unit number 6 from your course paper PGED S101, and the title of the unit is Naturalism as a School of Philosophy. I am repeating the title, Naturalism as a School of Philosophy. So learners, before going to discuss with the topic or before going to deal with the topic or the unit, you have to know about what will you learn from this unit. After learning the unit, what will you learn? যে শিক্ষাৰ্থীসকল, আপোনালোকে এই ইউনিটটো শিকাৰ পাছত বা পঢ়াৰ পিছত কি শিকিব সেইটো আপোনালোকে জনা উচিত। সেইকাৰণে মই প্ৰথমতে আপোনালোকক লাৰ্নিং অবজেক্টিভছখিনি কৈ দিব বিচাৰিছিলোঁ যে the learning objectives of this unit is describe about the concept of naturalism philosophy. যে প্ৰকৃতিবাদ, অসমীয়াত কোৱা হয় প্ৰকৃতিবাদ, এই প্ৰকৃতিবাদ ফিলচফিটো, দৰ্শনটো তাৰ মানেনো কি, তাৰ অৰ্থ কি, সেই বিষয়ে আমি ইয়াত জানিব পাৰিম। তাৰ পাছতে recognize the importance of naturalism in the field of education. যে আমি সেই দৰ্শনৰ বিষয়ে জানিলোঁ, প্ৰকৃতিবাদী দৰ্শন কিনো হয় বা তাৰ অৰ্থনো কি, সেই বিষয়ে আমি জানিলোঁ। তাৰ পাছত আমি কি জানিম যে what are the importance or recognize the importance of naturalistic philosophy in the field of education. শিক্ষাৰ ক্ষেত্ৰত, because we are the students of education, so as a students of education, we have to know about its educational implications. মানে আমি যিহেতু শিক্ষা বিষয়ৰ শিক্ষাৰ্থী, সেইকাৰণে আমি প্ৰধানকৈ এই যিখিনি আমি দাৰ্শনিক ভাৱধাৰা আমি পঢ়িছোঁ, সেই পঢ়া দাৰ্শনিক ভাৱধাৰাখিনি কিদৰে আমি শিক্ষাৰ ক্ষেত্ৰত, শিক্ষাৰ জগতখনত কেনেদৰে আমি সেইখিনি ব্যৱহাৰ কৰিব পাৰিম, সেই ধাৰণাসমূহ ব্যৱহাৰ কৰি কেনেকৈ শিক্ষা জগতখনক আমি উন্নতি কৰিব পাৰিম, সেইখিনি আমি জানিব লাগিব। So, we should know, and after learning this particular unit, we'll able to recognize the importance of naturalism in the field of education. And thirdly, this unit will give us the knowledge about the relationship between naturalism and aims of education, naturalism and curriculum, naturalism and discipline, naturalism and method of teaching, naturalism and teacher. There are many aspects, important aspects of education. So, we'll learn what are the relationship of naturalistic philosophy or naturalistic philosophical thought with these particular aspects of education. যে আমাৰ শিক্ষা বুলি ক'লে আমাৰ বিভিন্ন দিশসমূহ আহি পৰে, আৰু সেই দিশসমূহ যেনে এইমছ অফ এডুকেশ্যন, শিক্ষাৰ লক্ষ্য, কাৰিকুলাম, পাঠ্যক্ৰম, ডিচিপ্লিন, অনুশাসনমূলক ব্যৱস্থা যি, তাৰপাছত মেথড অফ টিচিং, শিক্ষাৰ যি প্ৰক্ৰিয়া, আৰু টিচাৰ, দ্য মষ্ট ইম্পৰ্টেণ্ট ৰোল দেট শুড বি প্লেড বাই টিচাৰ, যে শিক্ষকে আমাৰ শিক্ষাৰ ব্যৱস্থাটোত এটা ইম্পৰ্টেণ্ট ৰোল তেওঁ আছে, আৰু সেইটো কাৰণে এই বিভিন্ন দিশসমূহৰ লগত ন্যাচাৰেলিষ্টিক ফিলচফি বা প্ৰকৃতিবাদৰ কি কি সম্পৰ্ক আছে সেই বিষয়ে আমি জানিব পাৰিম।
কাৰণ সেই প্ৰকৃতিবাদে এই বিষয়সমূহৰ ওপৰত এই বিভিন্ন দিশসমূহৰ ওপৰত ফৰ এক্সাম্পল এইমছ অফ এডুকেশ্যন ফৰ এক্সাম্পল টিচাৰ ফৰ এক্সাম্পল কাৰিকুলাম পাঠ্যক্ৰম শিক্ষক বা শিক্ষাৰ লক্ষ্যৰ ওপৰত কিদৰে প্ৰভাৱ পেলাইছে সেই নেচাৰেলিষ্টিক ফিলচফি মানে প্ৰকৃতিবাদে সেই প্ৰভাৱ পেলোৱাৰ পিছত শিক্ষা জগতখনৰ বৰ্তমান অৱস্থাটো কিবা সালসলনি হৈছে নেকি বৰ্তমান আমাৰ শিক্ষা ব্যৱস্থাৰ লগতো তাৰ প্ৰভাৱ এতিয়াও বৰ্তি আছে নেকি হেখিনি আমি জানিব পাৰিম আৰু মই আলোচনাৰ আগতে কৈ দিছো যে আমি এই আলোচনাত আমি কি লৈ আহিছো আপোনালোকৰ আগলৈ ফাৰ্স্ট অফ অল মিনিং অফ ন্যাচাৰালিজম সেকেন্ডলি characteristics of naturalism and third one educational implications of naturalism যে প্ৰকৃতিবাদ তাৰ অৰ্থ সেই বিষয়ে আমি আলোচনা কৰিম তাৰ পাছতে সেই প্ৰকৃতিবাদৰ বিভিন্ন বৈশিষ্ট্যসমূহনো কি তেতিয়া আমাৰ অৰ্থ সম্পৰ্কে আমাৰ ধাৰণা ক্লিয়াৰ হ'ব তাৰ বৈশিষ্ট্যসমূহ আমি জানিব পাৰিম আৰু বৈশিষ্ট্যসমূহ জনাৰ পিছত বা প্ৰকৃতিবাদে কি কৈছে what naturalistic philosophy actually wants to tell us or what knowledge wants to give by the naturalistic philosophy this is very important and we will know this from its characteristics so different characteristics it have and we will discuss in this particular discussion then educational implications অৰ্থাৎ শিক্ষাৰ ক্ষেত্ৰত ইয়াৰ ব্যৱহাৰনো কেনেকুৱা কি ধৰণে আমি প্ৰকৃতিবাদক শিক্ষাৰ ক্ষেত্ৰত আমি আহিছে তাৰ প্ৰভাৱ কি সেই বিষয়ে আমি আজিৰ আলোচনাত আপোনালোকৰ আগত দাঙি ধৰিম এতিয়া আমি let's go to the important points of today's discussion যে আজিৰ আলোচনাৰ প্ৰধান বিষয়সমূহলৈ আমি আগবাঢ়িম প্ৰথমতে মই আপোনালোকক কওঁ যে what is the meaning of naturalism what it means প্ৰকৃতিবাদ তাৰ মানেনো কি in this paper in your first paper from your courses you have learned about philosophy different philosophical thought and the relationship between education and philosophy যে আপোনালোকে এই পেপাৰখনত বিশেষকৈ দৰ্শন আৰু শিক্ষা তাৰ মাজৰ সম্পৰ্ক আৰু বিভিন্ন ধৰণৰ দাৰ্শনিক চিন্তাধাৰাবোৰ পাব so before going to discuss about naturalism we have already known about in the previous chapter different philosophical thought from ancient to the present from eastern to the western so what are the relationship between education and philosophy why philosophy is important in the field of education you have to know first of all before going to know about different type of philosophy you have to know about what are the relationship between the education and philosophy যে আপোনালোকে এই পেপাৰখনত বিভিন্ন ধৰণৰ দাৰ্শনিক চিন্তাধাৰাবোৰৰ বিষয়ে জনাৰ আগতে আপোনালোকে জানিব লাগিব যে দৰ্শননো কি দৰ্শনৰ প্ৰয়োজনীয়তাটো কি শিক্ষা বিষয়ত education and philosophy both are interrelated as we already know and I am repeating again the word philosophy has come from two words philos and sophia which mean knowledge love for knowledge or love for wisdom যে জ্ঞানৰ কাৰণে যি আমাৰ প্ৰেম হে হৈছে দৰ্শন philosophy gives the ultimate truth philosophy gives the knowledge what we should do what we should not do what is right what is wrong যে কি শুদ্ধ কি অশুদ্ধ কি ভাল কি বেয়া প্ৰকৃত জ্ঞানটোনো কি সেই বিষয়ে আমাক দৰ্শনে জানিবলৈ দিয়ে and education on the other hand what is education education is all round development education is the subject that deals with our all round development of the human individuality all round development of the human personality in all round development it includes social development physical development mental development emotional development everything অৰ্থাৎ শিক্ষা মানে আমাৰ সৰ্বতো দিশৰ বিকাশ
আমাৰ গোটেইখিনি শাৰীৰিক মানসিক সামাজিক আৱেগিক গোটেইখিনিৰ যাতে সম্পূৰ্ণৰূপে পৰিপক্কতা আহে তাৰ ক্ষেত্ৰত আমাক শিক্ষাই সহায় কৰে কিন্তু এতিয়া শিক্ষা আৰু দৰ্শন দুইটা বেলেগ বস্তু how both are related কেনেদৰে দুইটা আমাৰ একে হ'ল educational philosophy হ'ল because philosophy gives the way and education goes on that way that are provided by the philosophy যে শিক্ষাই যেহেতু আমাৰ মানৱ সমাজৰ কল্যাণৰ কাৰণে প্ৰত্যেকজন মানুহৰ উন্নতিৰ কাৰণে সৰ্বতো দিশৰ বিকাশৰ কাৰণে কাম কৰাটোৱে শিক্ষাৰ লক্ষ্য সেই কামখিনি কেনেকৈ কৰিব তাক আমাৰ বাদ দেখুৱাই দিয়ে দৰ্শনে সেই কাৰণে শিক্ষা আৰু দৰ্শনৰ মাজত যথেষ্ট সম্পৰ্ক আছে আৰু সাধাৰণ ভাষাত আমি শিক্ষা আৰু দৰ্শনক এটা মুদ্ৰাৰ ইপিঠি সিপিঠি বুলি ক'ব পাৰোঁ the different sides of a same coin So, we have already know about Vedic philosophy, Buddhist philosophy, Jain philosophy. Then, we have already know about idealistic philosophy, which is Western philosophy. And now, we will know about naturalistic philosophy or naturalism. This is also oldest philosophy and this is Western philosophy. Because in this paper, we have to study about philosophical thought from that some of the Eastern and some of the Western philosophy. Kisuman amar Bharatiya aru ketbur amar paschaityar darshonic chintadhara ami eikhon paperot porhiboloi pam. Ajir ji alochona korisu ami prakritibat hoise ek paschaityar darshonic bhabdhara. This is one of the oldest Western philosophy. Jotheshto purona darshonic bhabdhara. As a philosophy of education, it was developed in the 19th century. Then, some of the individuals that were in the back of the development of this particular philosophy, they were Bacon, Thomas Hobbes, Rousseau, Herbert Spencer, Persinan, Hurley, Hawking, W.E. Hawking. They were the men who were behind the development of naturalistic philosophy. They have their contribution towards the development of the naturalism. So, they are called as the chief components of naturalistic philosophy. Then, naturalism explains the phenomena on the basis of natural laws. According to naturalism, there is nothing beyond nature, behind nature, and other than nature. অর্থাৎ যে প্রকৃতিবাদী ভাবধারা বা প্রকৃতিবাদী দার্শনিক ভাবধারা সেই দাৰ্শনিক ভাবধাৰা আমাৰ পাশ্চাত্যৰ জগতখনৰ পৰা আহিছে আৰু এই ভাবধাৰা বিকাশ হৈছিল 19 শতিকা এই ভাবধাৰাৰ প্ৰকৃতিবাদী ভাবধাৰাৰ বা দাৰ্শনিক ভাবধাৰাৰ যি বিকাশ হৈছিল তাৰ আঁৰত আছিল হাৰ্বাৰ্ট স্পেন্সাৰ ৰ'ছো থমাস হবস W.E. হকিং পাৰ্সিনান এই লোকসকল তাৰ পাছতে এই প্ৰকৃতিবাদী দাৰ্শনিক ভাবধাৰাই আপোনালোকে যিদৰে আমাৰ আইডিয়েলিষ্টিক ফিলসফি আপোনালোকে ইতিমধ্যে পাইছে আইডিয়েলিষ্টিক ফিলসফি যে আইডিয়েলিজমে আমাক কি কৈছে ইট ইজ বেসড অন আইডিয়াস ইট বিলিভস ইন গড স্পিৰিট যি আদৰ্শবাদ আইডিয়েলিজম হে আদৰ্শবাদে কি কৰিছে ইট ইজ kind of spiritual আধ্যাত্মিক ধৰণৰ দাৰ্শনিক ভাবধাৰা আছিল কিন্তু তাৰ সম্পূৰ্ণৰূপে বিপৰীত দাৰ্শনিক ভাবধাৰা হৈছে প্ৰকৃতিবাদ যিয়ে প্ৰত্যেকটো ধাৰণাই প্ৰত্যেকটো কথাই আমাৰ প্ৰকৃতিৰ ওপৰত ভিত্তি কৰি বৰ্ণনা কৰিছে সেই কাৰণে প্ৰকৃতিবাদে কৈছে যে প্ৰকৃতিবাদৰ মূল মন্ত্ৰ হৈছে there is nothing beyond nature যে প্ৰকৃতিৰ ওপৰত প্ৰকৃতিৰ বাহিৰত একো নাই প্ৰকৃতিয়ে সৰ্বস্ব behind nature
প্ৰকৃতিৰ ভিতৰতো একো নাই কেৱল প্ৰকৃতিয়ে and other than nature প্ৰকৃতিৰ বাহিৰে বেলেগ একো নাই বিশেষকৈ আমাৰ যিখন প্ৰকৃতি আমাৰ যিখন পৃথিৱী তাৰ ওপৰত ভিত্তি কৰিয়ে যি এই প্ৰকৃতিবাদী ভাৱধাৰা সেই প্ৰকৃতিবাদী ভাৱধাৰা বা এই প্ৰকৃতিবাদী দাৰ্শনিক ভাৱধাৰা প্ৰত্যেকটো বস্তুকে it has been explained এতিয়া আমি after giving the concept of meaning of naturalism for our better understanding we should know about the characteristics যে আমি তাৰ অৰ্থটো জানিলো যে অতি পুৰণা এক দাৰ্শনিক ভাৱধাৰা যেটো আমাৰ প্ৰাচ্যাত্যৰ জগতখনৰ পৰা আহিছে যাৰ আৰত থমাস পাৰ্সিনান বা হাৰ্বাৰ্ট স্পেন্সাৰ ৰছুৰ দৰে ব্যক্তিসকল আছিলে আৰু এই নতুন ভাৱধাৰাই সেই সময়ৰ নতুন ভাৱধাৰাই দাৰ্শনিক ভাৱধাৰাই কি বিষয়ে কৈছিলে যে প্ৰকৃতিৰ বিষয়ে কৈছিলে প্ৰকৃতিৰ বাহিৰে যে একো নাই প্ৰকৃতিখনেই হৈছে সকলো তাৰ ওপৰত ভিত্তি কৰিয়ে তেওঁলোকে কি কৰিছিলে যে প্ৰত্যেকটো বিষয় বৰ্ণনা কৰিছিলে এতিয়া আমাৰ যি ধাৰণা প্ৰকৃতিবাদৰ বিষয়ে সেই ধাৰণা আমাৰ আৰু যাতে গাঢ় হয় তাৰ কাৰণে we have to know about characteristics তাৰ বৈশিষ্ট্যসমূহ আমি জানিব লাগিব প্ৰথমতে আহো first of all according to naturalism nature is the final reality everything flows from the womb of nature and again it flows back to the nature প্ৰকৃতিবাদী সকলে কি কৈছে যে আমাৰ প্ৰকৃতিখনেই this is final reality শেষ বাস্তৱ সকলো বস্তু যেনে ধৰণে আমি মানুহ আমি নেচাৰেল ভাবে আহিছো আহি পেলাই আকৌ আমি মাটিৰ লগত মিলি যাম ঠিক সেইদৰে সকলো বস্তু প্ৰকৃতিৰ পৰা আহে প্ৰকৃতিৰ সময়ৰ লগে লগে আকৌ প্ৰকৃতিৰ বুকুত লীন হৈ পেলাই নোহোৱা হৈ যায় again কি কৈছে যে mind exists because of brain যে মানুহৰ মন বা মগজু দুটা পৃথক বস্তু নহয় দুইটা একে বস্তু আমাৰ মনটো আছে কাৰণ আমাৰ মগজু আছে all things are originated from matter যে সকলো আমাৰ বস্তুগত পৃথিৱীখনৰ আহিছে তাত কোনো ভগৱান বা আধ্যাত্মিক কোনো চিন্তাধাৰাৰ প্ৰভাৱ নাই সকলো বস্তু বস্তুগত আৰু সেই সকলোখিনি আমাৰ আহিছে প্ৰকৃতিৰ বুকুত আৰু সেইদৰে সময়ৰ লগে লগে প্ৰকৃতিৰ বুকুত গুটেইখিনি বিলীন হৈ যাব again laws of nature is unchangeable and the entire universe is governed by them যে প্ৰকৃতিখনৰ যি কেতবোৰ নিয়ম নীতি আছে সেই নীতি নিয়মবোৰ কেতিয়াও সলনি নহয় একে ধৰণে অতীতৰ পৰা চলি আহিছে সেইখিনি সলনি নোহোৱাকৈ আৰু গোটেই পৃথিৱীখন সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডখন এই নীতি নিয়মৰ যোগেদিয়ে আমাৰ পৰিচালিত হৈ আহিছে তাৰ কোনো বিপৰীত একো হোৱা নাই the ultimate reality the ultimate entity is what it is nature the laws the principles everything of nature is unchangeable and the entire universe is governed by those rules regulations or laws of nature jane for example man is mortal it is the nature of or the law of nature je manu moronhil etu prakritir niyam etu ketiao otitor pa azileke holoni hoba nai ঠিক হেদৰে বেলেগ নিয়ম সমূহ other laws of nature also unchangeable then it never believes in god it never believes in spiritual thing in the world যে প্ৰকৃতিবাদে কোনো ভগৱান বা কোনো আধ্যাত্মিক চিন্তাধাৰা আছে বুলি বা চিন্তাধাৰা গুৰুত্ব দিয়া নাই সেই কাৰণে প্ৰকৃতিবাদে কি কৰে it believes in science বিজ্ঞানৰ ক্ষেত্ৰত বিশ্বাস কৰে এক যদিও western oldest western philosophy again it had the belief in science তেতিয়াই এই দাৰ্শনিক ভাৱধাৰাই বৈজ্ঞানিক দৃষ্টিভংগীৰ ওপৰত বিশ্বাস কৰিছিল because why it has the belief in science because according to this philosophy science can reveal the mysteries of nature
কোনো আধ্যাত্মিক বা কোনো ভগৱানে আমাৰ যি প্ৰকৃতি তাৰ সন্ধান দিব নোৱাৰে প্ৰকৃতিৰ বস্তুৰ সন্ধান দিব নোৱাৰে নতুন নতুন বস্তুৰ সন্ধান দিব নোৱাৰে একো ঘটনাৰ কাৰণসমূহ বিচাৰি উলিয়াব নোৱাৰে অকল কিহে পাৰে বিজ্ঞানে বৈজ্ঞানিক দৃষ্টিভংগীৰ ওপৰত এই দাৰ্শনিক ভাৱধাৰাই গুৰুত্ব আৰোপ কৰিছিল then it has said or another characteristics of naturalistic philosophy is real knowledge comes through our senses this is very important যে আমাৰ যি পঞ্চ ইন্দ্ৰিয় চকু কাণ নাক জিভা ছাল এইখিনিয়ে হৈছে আমাৰ ইন্দ্ৰিয়ই হৈছে যে আমি জ্ঞান আহৰণৰ প্ৰধান অংগ প্ৰধান যন্ত্ৰ otherwise there is nothing যে তাৰ বাহিৰে জ্ঞান আহৰণৰ কাৰণে একো নাই তাৰ পাছতে the last one characteristic is divine inspiration or power of souls are illusory concept মই আগতেও কৈছো যে প্ৰকৃতিবাদে যেহেতু আমাৰ বৈজ্ঞানিক চিন্তাধাৰা বা বৈজ্ঞানিক দৃষ্টিভংগীৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে প্ৰকৃতিবাদে ভগৱান প্ৰকৃতিবাদে আদৰ্শ কোনো আধ্যাত্মিক আদৰ্শক গুৰুত্ব দিয়া নাই হেকাৰণে প্ৰকৃতিবাদে কৈছে যে যি আমাৰ আত্মা বা আধ্যাত্মিক বা আত্মা সম্পৰ্কীয় জ্ঞান বা ভগৱান সম্পৰ্কীয় আমাৰ ধাৰণা সেইবোৰ সকলো ভুল the only truth is but the nature the famous slogan of naturalism is back to nature যে প্ৰকৃতিৰ বুকুত আমি আহিছো সময়ৰ লগে লগে আকৌ সময়ৰ খলনিৰ লগে লগে সময়ৰ লগে লগে প্ৰত্যেকটো বস্তু আমি প্ৰকৃতিৰ বুকুত আকৌ বিলীন হৈ যাম this is the reality of nature according to naturalism then we have already come to the last part of our discussion that is educational implications of naturalism আমি এতিয়া জানিলো যে naturalism প্ৰকৃতিবাদ কি প্ৰকৃতিবাদৰ বৈশিষ্ট্যসমূহনো কি আৰু এতিয়া আমি জানিম যে কি ধৰণে প্ৰকৃতিবাদ আমাৰ শিক্ষাৰ ক্ষেত্ৰত আহিল in the history of philosophy of education the naturalistic philosophy or naturalism can be said that the revolutionary movement because naturalism has an influence of education like other philosophies Vedic philosophy Zen philosophy Buddhist philosophy idealistic philosophy or other Indian or Western philosophy in the 18th century when some situation prevails in our society and our society was governed by the religion the literature and the other thought cultural thought at that period the education system was also governed by some religious thought or religion at that time education was not birthright education was not child-centered so at that time some philosophers like Rousseau some philosophers like Herbert Spencer have developed like Rousseau's book like Emile Herbert Spencer's book like Education intellectual moral and physical they have given the concept of naturalism they have given the concept as well as what should be the education system on the basis of their naturalistic ideas they have given some write up they have raised their voice against the teacher-centered education system that was prevails in our ancient society so in the history of philosophy therefore naturalism can be said as the revolutionary movement যে যেতিয়া আমাৰ সমাজখন কেৱল ধৰ্মৰ দ্বাৰা পৰিচালিত হৈ আছিল সেইটো সময়ত আমাৰ শিক্ষা জগতখনৰো তাৰ প্ৰভাৱ পৰিছিল সেই প্ৰভাৱৰ কাৰণে আমাৰ শিক্ষা ব্যৱস্থাটো আমাৰ লাৰ্নাৰ চেণ্টাৰ আজি যেনেকৈ শিশু কেন্দ্ৰিক শিক্ষা ব্যৱস্থা হেতু সময়ত তেনেকুৱা ধৰণৰ নাছিল there were some restrictions they did not give the intellectual capacities the need of the child যে এটা শিশুৰ বা এটা এজন শিক্ষাৰ্থীৰ যে ইন্ডিভিজুৱেল ডিফাৰেন্সেস ব্যক্তিগত বিভিন্নতা বা তেওঁলোকৰ যি বিভিন্নতা অনুসৰি তেওঁলোকৰ প্ৰয়োজন সেই বিষয়ে কোনো ধৰণৰ গুৰুত্ব দিয়া হোৱা নাছিল সেই সময়ত
আমাৰ শিশু কেন্দ্ৰিক শিক্ষা তো একেবাৰেই নাছিল আৰু সেই সময়ত আছিল শিক্ষক কেন্দ্ৰিক শিক্ষা ব্যৱস্থা আৰু গোটেই শিক্ষা ব্যৱস্থাটো আমাৰ সাইকোলজিক্যাল পইণ্ট অফ ভিউ যোনটো মনোবৈজ্ঞানিক দৃষ্টিভংগীৰ পৰা একেবাৰেই চোৱা হোৱা নাছিল কেৱল স্পিৰিচুৱেলিটি আধ্যাত্মিক চিন্তা ভাৱনা এনেকুৱা ধৰণে পৰিচালিত কৰা হৈছিল আৰু সেই সময়তে তাৰ বেয়াখিনি আঁতৰাই ভাল শিক্ষা ব্যৱস্থা প্ৰতিষ্ঠাৰ কাৰণে ৰছু হাৰ্বাৰ্ট স্পেন্সাৰ তেওঁলোকে প্ৰকৃতিবাদে যাতে শিক্ষাৰ ক্ষেত্ৰত শিক্ষা জগতখনক উন্নতিৰ শিখৰত আগবঢ়াই লৈ যাব পাৰে তাৰ বিষয়ে তেওঁলোকে মত পোষণ কৰিছিল and in this way naturalism has started to imply in the field of education আৰু এনেকুৱা ধৰণে প্ৰকৃতিবাদৰ ধাৰণাসমূহ শিক্ষা জগতখনত আনিবৰ কাৰণে যথেষ্ট পৰিমাণে চেষ্টা কৰা হৈছিল যাৰ পৰিণাম স্বৰূপে still today it has its implication in our education system যে আজিৰ শিক্ষা ব্যৱস্থাটো ইয়াৰ সামান্য ধৰণে হলেও তাৰ যথেষ্টখিনি বৰঙনি আছে so students we have already learned about what is naturalism what are the characteristics of naturalism and education and implications in this discussion. Again, I'll come with the new discussions of this unit and hope you will learn better. And if you have any queries, you can also put your queries in front of us through different medias or coming directly to our university. And you can consult with other reference book regarding educational philosophy also. So learners, thank you. ইমান সময় আমি স্বয়ং প্ৰভা DTH চেনেল 20 যোগে সম্প্ৰচাৰিত কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক অনুষ্ঠানটিৰ আজিৰ খণ্ডটি উপভোগ কৰিলো এই বিদ্যায়তনিক অনুষ্ঠানটিৰ জৰিয়তে শিক্ষাৰ্থীসকল নিশ্চয়কৈ ভালেখিনি উপকৃত হৈছে পুনৰ আন এটি বিষয় লৈ আমি আপোনালোকৰ মাজলৈ আহিম নমস্কাৰ